নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু দুদিনমান গাটো খুব এটা ভাল নাছিলে সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ যিহেতু শ্বেয়াৰিং কম্পিটিশ্যন পাতিছিলোঁ বহুতে ৰিজাল্টৰ বাবে আশা কৰি আছিলে ৰিজাল্টও দিব পৰা নাই আজি শ্বেয়াৰিং কম্পিটিশ্যনৰ ৰিজাল্ট দিম লগতে কেইটামান কালেকশ্যনো দেখুৱাম ৰিজাল্টটো প্ৰথমতে মই সেকেন্ড গৰাকী উইনাৰৰ ঘোষণা কৰিম কাৰণ সেকেন্ড গৰাকী কিয় ক'ব বিচাৰিছোঁ আপোনালোকক জনাওঁ সেকেন্ড গৰাকী উইনাৰৰ অকমান ৰুলটো চেঞ্জ কৰিছোঁ চেঞ্জ বিশেষ তেনেকুৱা নহয় কাৰণ বহুতৰ এনেকুৱা হৈছে আমি কম্পিটিশ্যনটো জয়েন কৰিছোঁ কিন্তু আমাৰটো কন্টেক্ট লিষ্টত একেবাৰে মানুহ নাই কেনেকৈ ভিউ আহিব আমিতো জিকিব নোৱাৰিম সেইকাৰণে মই ভাবিছোঁ কোনেও মন বেয়া কৰিব নোৱাৰাকে এটা নতুন ৰুল কৰিছোঁ সেইটো হৈছে সেকেন্ড যিটো হৈছে উইনাৰ হ'ব তেওঁলোকৰ কাৰণে যিমানবোৰে পাৰ্টিসিপেট কৰিলে সকলোৰে নাম আৰু কিমান ভিউ আহিছে মই সৰু সৰু এনেকৈ টুকুৰা বনাই লৈছোঁ তাতে সকলোৰে নাম আৰু ভিউ আছে এই বলটোত সকলোৰে নাম আৰু ভিউ আছে ইয়াৰ ভিতৰৰ পৰা মই এটা টুকুৰা উঠাম তোৰ ভিতৰত যাৰ নাম আহে আৰু যাৰ ভিউ আহে যাৰ নাম আহে কাৰণ সকলোৰে পাৰ্টিসিপেট কৰাৰ নাম আৰু ভিউ আছে তেখেতে সেকেন্ড উইনাৰ হ'ব ইয়াতে হয়তো কাৰোবাৰ একেবাৰে কম ভিউ থকাও উইনাৰ হ'ব পাৰে আৰু হয়তো বেছি হ'ব ইয়াতে সবৰে যেহেতু নাম আছে আৰু ফাৰ্স্ট উইনাৰ গৰাকী নামটো আজি নলওঁ কিন্তু মই ভিউ কেইটামান কৈ দিব ওলাইছোঁ সেই ভিউ কেইটাৰ ভিতৰত যদি তাতকৈ বেছি কাৰোবাৰ ভিউ মই নাম নোলোৱাত থাকি গ'ল তেতিয়াহ'লে আপুনি মোক কাইণ্ডলি মেছেজ কৰিব স্ক্ৰীনশ্বটটো সহ যে মোৰ ভিউ ইয়াতকৈ বেছি আছিলে মই এইকাৰণে আজি নামটো ল'ব বিচৰা নাই কাৰণ ভুলবশতে যদি মোৰ কাৰোবাৰ লিখিব ৰৈ গৈছে তেওঁ মনটোত আঘাত পাব যে মই তেখেতৰ ভিউটো নকলোঁ সেইকাৰণে মই হাইয়েষ্ট যিকেইটা ভিউ আছিলে তেওঁলোকৰ ভিউটো কৈ দিম নামটো নলওঁ কাৰণ এতিয়ালৈ মই স্ক্ৰীনশ্বট পোৱা সকলৰ ভিতৰত তিনিগৰাকীৰ হাইয়েষ্ট নাম্বাৰ ভিউ লিষ্টত আছে এগৰাকী আছে 192 এগৰাকী 199 আৰু এগৰাকী আছে 201 এই তিনিগৰাকীৰ বাহিৰেও যদি আৰু কাৰোবাৰ 201তকৈও বেছি ভিউ আছে তেতিয়াহ'লে এই ভিডিঅ'টো চোৱাৰ পিছত মোক আপুনি মেছেজ কৰিব আৰু স্ক্ৰীনশ্বট সহ দি দিব কাৰণ মোৰ যদি ভুলবশতে ৰৈ গৈছে সেইকাৰণে মই আজি উইনাৰগৰাকীৰ নামটো ঘোষণা নকৰোঁ যদি কোনেও নোলায় 201ৰ ওপৰত যদি কোনো নোলায় তেতিয়াহ'লে 201 যাৰ ভিউ আহিছে তেখেতৰ নাম স্ক্ৰীনশ্বট সহ আপোনালোকক উইনাৰ গৰাকী ঘোষণা কৰা হ'ব এতিয়া সেকেন্ড গৰাকীৰ লটাৰী খেলটো আৰম্ভ কৰোঁ কোনো জিকে আপোনালোকেও চাব কোনো ধৰণৰ ভিডিঅ' কাট কৰা নহ'ব আপোনালোকৰ সন্মুখতে টুকুৰাটো উঠোৱা হ'ব আপোনালোকৰ সন্মুখতে দেখুওৱা হ'ব তাতে কাৰ নাম আছে আপোনালোকে দেখা পাব ইয়াতে কোনো ধৰণৰ কাট ভিডিঅ' নহয় সন্মুখতে আপোনালোকৰ আগতে উলিয়াই ল'ম অকণমান লৈছোঁ আৰু মই চকু বন্ধ কৰিছোঁ নাজানো কাৰ নামটো আহে আপোনালোকৰ সন্মুখতে এটা টুকুৰা লৈ লোৱা হৈছে এতিয়া মই সুধি চাম ভাগ্যত কোন আছে আপোনালোকৰ সন্মুখতে খুলি চাইছোঁ ইয়াতে কাৰ নাম আহিব পাৰে বাৰু বহুকেইগৰাকীয়ে অংশগ্ৰহণ কৰিলে আকৌ বহুকেইগৰাকীয়ে অংশগ্ৰহণ কৰিছে আৰু আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ দেখুৱাবলৈ ওলাইছোঁ আপোনালোকে হয়তো কেমেৰাত বেলেগ ধৰণৰ দেখিব পাৰে নাম আহিছে সুচিমাই বৰদলৈ আৰু তেখেতৰ ভিউ আহিছিল মাত্ৰ 16 ভিউ আপোনালোকক এই টুকুৰাটো ফটো মাৰি দিম আপোনালোকে যিহেতু কেমেৰাত ওলোটাকৈ দেখিছে সুচিমাই বৰদলৈ আপুনি এটা মোৰ ফালৰ পৰা বেগ গিফ্ট পাব আপোনালোকক তেখেতে যেতিয়া গিফ্টটো ৰিচিভ কৰে যদি তেখেতে মোক মেছেজ কৰে আপোনালোকক মই সেই মেছেজবোৰ দেখুৱাই দিম কাৰণ গিফ্টটো দিয়ে নিদিয়ে সকলোৰে ডাউট থাকে সেইকাৰণে গিফ্টটো পোৱাৰ পিছত আপোনালোকক দেখুৱালে বেছি ভাল লাগিব এয়া চাওক সুচিমাই বৰদলৈ তেখেতৰ ভিউ আহিছে 16 যেহেতু বহুতৰ ডাউট আহিছে যে আমাৰ ইমান কম ভিউ আহিব আমি কি কৰিম আমাৰটো উইনাৰ নহওঁ সেইকাৰণে আপোনালোকক কৈছোঁ এখেতৰ ভিউ আহিছিলে 16 যথেষ্টখিনি আহিছে কিন্তু বহুতৰ 199লৈ গৈ কেনেও ৰখি যাব পাৰে কাৰণ যেহেতু লাকৰ ওপৰতো ডিপেণ্ড কৰিব লাকৰ ওপৰতে ডিপেণ্ড কৰিছে এখেতৰ মাত্ৰ 16 ভিউ আহিছিলে কিন্তু যথেষ্ট 16 ভিউ আহিছে লাকৰ ওপৰত ডিপেণ্ড কৰে সুচিমাই বৰদলৈ আপুনি মোৰ ফালৰ পৰা এটা সৰুকৈ উপহাৰ পাইছে আপোনালোকেও অংশগ্ৰহণ কৰি যাব এনেকুৱা ধৰণৰ কম্পিটিশ্যনবোৰ মই পাতি যাম এতিয়া
মই কালেকশ্যনসমূহ দেখুৱাম আৰু কালেকশ্যন আজি বৰ বিশেষ বেলেগ ধৰণৰ নেদেখুৱাও আজি নেম পেণ্ডেণ্ট দেখুৱাম নেম পেণ্ডেণ্টবোৰ বহুত ষ্টক আহিলে ষ্টেটাছত লগাইছিলোঁ কিন্তু ভিডিঅ'হে দিয়া নাছিলোঁ আজি ভাবিছোঁ এটা ভিডিঅ' আকাৰে আপোনালোকক দেখুৱাই দিওঁ দেখুওৱা নেমবোৰৰ ভিতৰত আপোনালোকৰ যদি মেচিং হৈ যায় তেতিয়াহ'লে আপোনালোকে লৈ ল'ব পাৰিব কিন্তু বৰ্তমান কাষ্টমাইজ হোৱা নাই সেই নামবোৰৰ ভিতৰত আপোনালোকৰ প্ৰয়োজন হ'লে লৈ ল'ব পাৰিব প্ৰাইচটো 350 থাকিব কপাৰ বেস গোল্ড পলিশৰ ভেলভেট বক্সৰ সৈতে থাকিব আৰু আপোনালোকে অল অসম যদি পাৰচেজ কৰিব বিচাৰে তেতিয়াহ'লে শিপিংটো 50 रुपीस এক্সট্ৰা হ'ব মই দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ আৰু সেইখিনি মই বেক কেমেৰাৰে দেখুৱাম এডাল পিন্ধি দেখুৱাম মানে পিন্ধিলে কিমান দীঘল হয় তেনেকুৱা আপোনালোকে গম পাব সকলোবোৰ 18 ইঞ্চি লাগিব মই এডাল পিন্ধি দেখুৱাই আছোঁ চাওক নেম পেণ্ডেণ্টবোৰ খুব ধুনীয়া এটা বক্সৰ সৈতে থাকিব আৰু চেইনডাল আহিব এইটো মই বেক কেমেৰা আপোনালোকক দেখুৱাম ধুনীয়াকৈ স্পষ্ট দেখা পাব এইবোৰ কপাৰ বেস গোল্ড পলিশৰ হয় এডজাষ্ট কৰি পিন্ধিব পাৰিব আপোনালোকে দীঘল চুটিটো কিমান দীঘল কিমান চুটি লাগে যেহেতু 18 ইঞ্চ হয় তাতকৈ দীঘল কৰিব বিচাৰিলে অলপ কৰি ল'ব পাৰিব এইটো বাৰু নেমটো ডিম্পি নামত আছে যেহেতু মোৰ নাম নিজৰ নামত নাই মাস্তানা নামত সেইকাৰণে মই যিকোনো এটা নামেই পিন্ধি কেনে আপোনালোকক দেখুৱাইছোঁ চেইনডাল আপোনালোকৰ 18 ইঞ্চ থাকিব পিন্ধিকেনে দেখুৱাইছোঁ এইটো ডিম্পি নামত থাকিব ইয়াতকৈ যদি লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব যেহেতু এইখিনি মানত থাকিলে বেছি ভাল লাগে যদি আপোনালোকৰ ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব বাকি নেমবোৰ মই দেখুৱাই দিম বেক কেমেৰাৰে ফ্ৰণ্ট কেমেৰা এইকাৰণে দেখুৱাইছোঁ যাতে আপোনালোকে পিন্ধিলে কেনেকুৱা লাগে ধৰিব পাৰে যদি এনেকুৱা ধৰণৰ চেইনবোৰ লাগে মই গোটেইবোৰ নাম দেখুৱাই দিম যিখিনি ষ্টক আছে অলৰেডি বহুখিনি নেম পেণ্ডেণ্ট বুকিং হৈ গৈছে যেহেতু ভিডিঅ' দেখুৱাব পৰা নাছিলোঁ ষ্টেটাছত দিছিলোঁ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ৰিজনেবল প্ৰাইজত বস্তুসমূহ দি থকা হয় নতুন নতুন ভিডিঅ'ৰ কাৰণে আপোনালোকে সাবস্ক্ৰাইব কৰি থৈ দিব বেল আইকনটো ক্লিক কৰি থৈ আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ বেক কেমেৰা কালেকশ্যনসমূহ দেখুৱাই আছোঁ নেট বহুতখিনি ষ্টক হৈছে মই ভিডিঅ' দেখুৱাই দিছোঁ ইয়াৰ ভিতৰত আপোনালোকৰ যিটো নাম নিজৰ লগত মিলে সেইটো আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মোক মেছেজ কৰিব প্ৰত্যেকটো নাম সহ মই জনাই আছোঁ প্ৰথম নামটো দেখুৱাব ওলাইছোঁ এইটো হৈছে ছায়নিকা নামত আছে কমপ্লিট গোল্ডেনত আছে আৰু চেইনডাল আপোনালোকে দেখিছে মই পিন্ধিছোঁ 18 ইঞ্চ দীঘল থাকিব ছায়নিকা যদি আপোনাৰ কোনোবা নাম আছে তেতিয়াহ'লে ছায়নিকাটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো কৰবি নামত আছে যাৰ কৰবি নাম হয় তেখেতে স্ক্ৰীনশ্বট লৈ ল'ব এইটো জ্যোতি নামত আছে ভিডিঅ'টো অলপ ফাষ্ট হ'ব কাৰণ সোনকালে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ নেম যাৰ লগত নেমটো মিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এইটো জ্যোতি নামত আছে এইটো আহিব বেবী যাৰ ঘৰত মতা নেম বা তেনেকৈ ল'ব বিচাৰে বেবী নামটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো এটা চুমি নাম কমন নাম হয় চুমি নামটো আপোনালোকৰ লাগিলে স্ক্ৰীনশ্বট ল'ব এইটো ষ্ট'ন ৱৰ্ক কৰা আছে এইটো প্ৰিয়ংকা নামত আছে এইটো হৈছে বাৰ্বি নামত লাগিলে আপোনালোকে বাৰ্বিটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো হৈছে টিনা যিসকলৰ নাম চৌমা হয় তেওঁলোকে এই পেণ্ডেণ্টটো ল'ব পাৰে লেটাৰৰ ষ্টাইলটো খুব ধুনীয়াকৈ দিছে লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব এইটো আহিব শিখা নামত যিসকলৰ নাম শিখা হয় তেওঁলোকে বুক কৰিব পাৰে সকলোবোৰ গোল্ড পলিশ কৰা আছে আৰু লগতে ভেলভেট বক্সটো আপোনালোকে লগতে পাব এইটো আহিব ৰাণী নামত যদি ৰাণী নামটো লাগে তেতিয়াহ'লে ৰাণীটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো হৈছে পূজা নেম পেণ্ডেণ্ট হয় পূজাটো লাগিলে পূজাটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো হৈছে পম্পি নামত আছে পম্পি যিসকলৰ হয় তেওঁলোকে স্ক্ৰীনশ্বট লৈ ল'ব এইটো হৈছে পিংকি নামৰ সকলে পিংকিটো বুক কৰি ল'ব পাৰে এইটো আহিছে মনীষা নামত মনীষাটো বহুত এটা কমন নাম হয় লাগিলে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব চেইনবোৰ মই ডিজাইনটো দেখুৱাই দিছোঁ আৰু লেন্থটো আপোনালোকে দেখিছে মই পিন্ধোতে কিমানখিনি হয় এইটো হৈছে কৃষ্ণা নামত আছে কৃষ্ণা নামটো যদি ভাল লাগিছে আপোনালোকৰ বা প্ৰয়োজন হয় তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব এই নেম পেণ্ডেণ্টটো হৈছে বন্দনা নামত বন্দনা হয় এইটো স্ক্ৰীনশ্বট লৈ ল'ব যিসকলৰ ঘৰত মতা নাম বা মামু নামটো হয় তেওঁলোকে এই মামু নামটো লৈ ল'ব পাৰে এইটো হৈছে অঞ্জু নামত আছে অঞ্জু লাগিলে অঞ্জুটো স্ক্ৰীনশ্বট লৈ ল'ব এই নামটো আছে জুলি নামত জুলিটো লাগিলে জুলিটো স্ক্ৰীনশ্বট লৈ ল'ব যিসকলৰ নামটো বৰ্ণালী নামত আছে তেতিয়াহ'লে আপোনালোকে বৰ্ণালী নামটো লৈ ল'ব পাৰে এইটো নাম আহিব গাৰ্গী নামত গাৰ্গী নামটো যদি লাগে তেতিয়াহ'লে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা খুবেই বেছি কমন নাম হৈছে মাইনা নামটো লাগিলে আপোনালোকে এইটো লৈ ল'ব পাৰে একেবাৰে শেষত দেখুৱাইছোঁ এটা নাম এইটো হৈছে নাজমিন নামত আছে আপোনালোকে লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব গিফটিঙৰ কাৰণে বহুতেই ধুনীয়া এটা কালেকশ্যন হয় এইবোৰ নাজমিন নামত আছে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ